অসমৰ কাৰণে দুৰ্ভাগ্য আজি এইটোৱে যে অসমত অনুপ্ৰৱেশকাৰী মিয়াই আজি আমি অসমীয়া মানুহক ধমক দিব পৰা হ'ল, এইটো অসমৰ কাৰণে দুৰ্ভাগ্য। আৰু অসমীয়া মানুহে এই কথাটোতে বুজিব লাগে যে অনুপ্ৰৱেশকাৰীয়ে আমাক ধমক দিব, আমাৰ লগত চেলেঞ্জ কৰিব, আমি অসমীয়া মানুহ জাগ্ৰত হ'ব লাগে। ই হিন্দুৱে হওক বা মুছলমান হওক, খিলঞ্জীয়া মানুহ, হিন্দু হ'লেও মুছলমান হ'লেও আমি যিসকল খিলঞ্জীয়া মানুহ, যিসকল ইয়াৰ ভূমিপুত্ৰ, তেওঁলোকে বুজিব লাগিব যে এইখন আমাৰ অঞ্চল, ইয়াত কোনো অনুপ্ৰৱেশকাৰীয়ে আমাক গ্ৰাস কৰিব নোৱাৰিব। হ'ব পাৰে বহু অনুপ্ৰৱেশকাৰী আহি আজি বিভিন্ন ধৰণৰ বৃত্তিৰে আমাক গ্ৰাস কৰাৰ চেষ্টা কৰিছে, আৰু সেই গ্ৰাস কৰা মানুহবিলাকক আমি ক্লিন কৰিবই লাগিব, ইয়াত আৰু কোনো বেলেগ কথা নাই। সেই ক্লিন কৰিবৰ কাৰণে আমি অকল আমি ক'লে নহ'ব, নতুন প্ৰজন্ম, খিলঞ্জীয়া অসমীয়া মানুহ জাগ্ৰত হ'ব লাগিব যে আমি এনেকুৱা কিছুমান কাম কৰিম যিবিলাক মানুহে ইয়াৰ পৰা আঁতৰাই পঠাবৰ কাৰণে আমি সেইবিলাক কাম কৰিবৰ কাৰণে প্ৰস্তুত আছোঁ, কাৰণ এইখন আমাৰ দেশ, এইখনৰ খিলঞ্জীয়া মানুহ আমি, আমি ইয়াৰ ভূমিপুত্ৰ। যি জাতি যি ধৰ্মৰ মানুহ নহওক কিয়, প্ৰতিটো খিলঞ্জীয়া মানুহৰ এই যিটো সত্তা, এই সত্তাটো যদি আহি থাকে তেতিয়াহ'লে আমি চব অনুপ্ৰৱেশকাৰী ক্লিন কৰি দিব পাৰিম। কোনো মিয়া বুলি কথা নাই, যোন অনুপ্ৰৱেশকাৰী, যিয়ে এইখন অসমলৈকে অনুপ্ৰৱেশ কৰিছে, গ্ৰাস কৰিবৰ কাৰণে আহিছে, তাৰ কাটৰ বেৰেৰে পাৰ হৈ আহিছে। হ'ব পাৰে কেতিয়াবা অসম চুক্তিৰ গইনা লৈ NRCৰ ডকুমেণ্ট ফল্চ কৰি লিগেচি ডাটা চুৰ কৰি তেওঁলোকৰ হয়তো নাগৰিকত্ব পাব পাৰে, কিন্তু তেওঁলোকতো খিলঞ্জীয়া হ'ব নোৱাৰে নহয়। আমি এইখন দেশৰ খিলঞ্জীয়া, ইয়াৰ ভূমিপুত্ৰ, এই ভূমিপুত্ৰৰ অধিকাৰ তেওঁৰ অধিকাৰ একে হ'ব নোৱাৰে নহয়। ইয়াৰ যিখন খিলঞ্জীয়া, আমি ইয়াতে শতিকাজোৰা ইতিহাস আছে, আমাৰ ইয়াতে আজোকা আটাৰ সাত পুৰুষে ইয়াত ডাঙৰ হৈছে, ইয়াতে আমি জনম লৈছোঁ, ইয়াতে আমি ডাঙৰ হৈছোঁ। কোনোবাই সিদিনাখন তাৰ কাটৰ বেৰ পাৰ হৈ আমাক অনুপ্ৰৱেশ কৰিলে, কোনোবাই মানে গ্ৰমৰ ফুডৰ নামত আমাৰ ইয়াত আহি সোমালে, তেওঁলোকে আমাৰ লগত সমান অধিকাৰ বিচাৰিব আৰু আমাৰ পৰা অধিকাৰ কাঢ়ি নিব বিচাৰিব, সেইটোতো মানি ল'ব নোৱাৰি নহয়, আৰু সেইটো অসমীয়া জাতিয়ে কেতিয়াও মানি নলয়। ইয়াত মিয়াৰ কথা নহয়, ইয়াৰ কথা হৈছে অনুপ্ৰৱেশকাৰী মানুহক আমি তাৰ যোগ্য প্ৰত্যুত্তৰ দিব লাগিব। মই এটা কথাই বুজি পাওঁ, মই কাৰো নাম নোলোৱাকৈ কৈছোঁ যে ভাৰতবৰ্ষৰ ইতিহাস যদি আমি চাওঁ তেতিয়াহ'লে বামপন্থীসকল সদায় ৰাষ্ট্ৰবিৰোধী হয়, সি যোন মানুহেই নহওক কিয়। বামপন্থা এনেকুৱা এটা পন্থা যিয়ে ৰাষ্ট্ৰবাদৰ বিৰোধ কৰে, আৰু বামপন্থাত থাকি কেতিয়াও ৰাষ্ট্ৰৰ সেৱক হ'ব নোৱাৰে। ৰাষ্ট্ৰৰ সেৱক হ'ব লাগিলে ৰাষ্ট্ৰবাদী চিন্তাৰে আগবাঢ়িব লাগিব, বামপন্থাই কেতিয়াও ৰাষ্ট্ৰবাদী চিন্তাৰে আগবাঢ়িব নোৱাৰে। গতিকে বামপন্থত থকা মানুহ যিমানেই যি নহওক কিয়, জ্ঞান গৰিমা কাৰোবাৰ থাকিব পাৰে, কিন্তু বামপন্থত থকা মানুহে সৰ্বসাধাৰণ মানুহৰ কথা বুজিবলৈ অলপ অসুবিধা হয়। সাধাৰণ মানুহৰ কথা কি, কাৰণ যোনে নিজৰ ঘৰত 1.5 লাখ টকা 2 লাখ টকা দৰমহা পায় সিনো কেনেকৈ বুজিব মানুহৰ 1250 টকাৰ কিমান মূল্য। এটা দুখীয়া মানুহে বুজি পাব তেওঁৰ ঘৰৰ কেঁচা শৌচাগাৰটো বনাবৰ কাৰণে কিমান কষ্ট, তেওঁৰ ঘৰটো বনাবৰ কাৰণে কি কষ্ট, বছৰৰ মাহৰ মূৰত তেওঁৰ ঘৰত ঔষধখিনি কিনিবৰ কাৰণে কি কষ্ট, সেইটোতো 1.5 লাখ টকীয়া দৰমহা পোৱা মানুহটোৱে বুজিব নোৱাৰে নহয়। 1 লাখ টকা দৰমহা মানুহ পোৱা মানুহটোৱে কেনেকৈ বুজি পাব, সেইটো বুজা সম্ভৱেই নহয়।